নমস্কাৰ আজি 8 ছেপ্টেম্বৰ আজি অসমৰ গৌৰৱ ভাৰতৰ গৌৰৱ বিশ্ববৰেণ্য শিল্পী সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা দেৱৰ 96 সংখ্যক জন্মজয়ন্তী তেখেতৰ উপজাদিন উপলক্ষে তেখেতক সশ্ৰদ্ধ প্ৰণাম জনাইছো আৰু তেখেতক খুঁৰি আচলতে সদায় খুঁৰ তথাপিও আজি জন্মজয়ন্তী হিচাপে তেখেতক সশ্ৰদ্ধ প্ৰণাম জনাই তেখেতৰ খুঁৰণিত তেখেতৰ এটি কালজয়ী গীত অকণমান গুণগুণাবলৈ চেষ্টা কৰিছোঁ তো কিবা যদি ভুলভ্ৰান্তি হয় ক্ষমা কৰিব যদি যাব লাগে সদায় ঘাতলৈ লুই পাৰত দেখা বন্ধু নেথাকিবাৰু নেথাকিবাৰু আকৌ যদি যাব লাগে সদায় ঘাতলৈ লুই পাৰত দেখা বন্ধু নেথাকিবাৰু নেথাকিবাৰু আকৌ যদি যাব লাগে সদায় ঘাতলৈ লুই পাৰত দেখা বন্ধু নেথাকিবাৰু নেথাকিবাৰু নেথাকিবাৰু